5:35 হৈছে আমাৰ এটা ট্ৰিপ আছিল আজি যে আমি আজি লাম্পি যাম বুলি ভাবিছিলোঁ কিন্তু এটা কিবা সিকিউৰিটি ৰিজনৰ কাৰণে আমি কিবা ৰিজনৰ কাৰণে গম নাপাওঁ নলবাৰীত যাই পেলাই গম পাম মানে আজি লাম্পি যোৱা নহ'ল কিন্তু এতিয়া ট্ৰিপটো কেনচেল হোৱা নাই কিন্তু লোকেশ্যনটো চেঞ্জ হৈ গ'ল এতিয়া লোকেশ্যনটো কিবা নলবাৰীৰ সিফালে কিবা এটা জেগাত যাম বুলি কৈছে মৃন্ময় ডিম্পু ইহঁতে বহুত কেইটামান যাব চ' ইহঁতে মোক নলবাৰীলৈকে মাতিছে এতিয়া পুৱা 5:30 বাজিল মই উঠি পেলাই এতিয়া শৰাইঘাট ব্ৰিজ পালোঁ জালুকবাৰী শৰাইঘাট ব্ৰিজ পালোঁ যাব ওলাইছোঁ এতিয়া যাই আছোঁ বৰ্তমান নলবাৰীত যাই পেলাই গম পাম কি ক'ত প্লেচ কি হয় নলবাৰীত যাই পেলাই গম পাম চব বলক নলবাৰীলৈকে যাওঁ তাৰপিছত আপোনালোকক কৈ আছোঁ ক'ত যাম কি যাম চব কৈ আছোঁ বলক নলবাৰী আহি পাইছোঁ মাত্ৰ মোৰ লগত মৃন্ময় আছে আজি আমি ক'ত যাম আমি বৰ্তমান বঙাইগাঁও যাম বোলে কিন্তু বম বৰষুণ দি আছে বৰ্তমান কি যোৱা হয় নে নাই এতিয়ালৈকে হ'বনে নাই যোৱা হ'ব না চিয়ৰ না আজি DL মেথড যদি দিব লগা হয় ভাতটো কমাই দিব লগা হ'ব না এই মজা চাই থাকক যদি যোৱা হয় তেনেহ'লে ভিডিঅ'টো পাবই যোৱা যদি হয় চাই থাকক আমি যাই আছোঁ বঙাইগাঁৱত বোলে কিবা এটা ৱাটাৰফল আছে আজিলৈকে দেখা নাই নামটো কি আছিল কিবা বৰঝাৰা ৱাটাৰফল নে এনেকুৱা কিবা এটা নাম আছে নতুনকৈ হৈছে নেকি গম নাপাওঁ যাই পোৱা নাই সিফালে যাই চাওঁ বলকচোন বৰ্তমান পালোঁ আমি পাঠশালা পাৰ হৈ আহিলোঁ লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব চব ৱাটাৰফলৰ মজা শ্বট বহুত কেইটামান দেখাই দিম চ' চাই থাকক হাউলিৰ ৰাস হয় এইটো চাই লওক আপোনালোকে এইটো এইফালে হাউলিৰ ৰাস হয় আমি বৰ্তমান হাউলিত পাইছোঁ যাই আছোঁ বঙাইগাঁও বৰ্তমান পালোঁ হাউলি চাই লওক চাওক আমি সকলোৱে যাই আছোঁ বৰ্তমান বঙাইগাঁও এইফালে চাওক চব মোটামুটি কিমানটামান ইউটিউবাৰ আছে ইয়াতে মোটামুটি 7-8টামান ইয়াতে ব্লগাৰ আছে ইউটিউবাৰ ব্লগাৰ মই সকলোকে চিনাকি কৰি দিম অলপ পিছত বঙাইগাঁও যাই পেলাই সকলোকে চিনাকি কৰি দিম চাই থাকক এই চাওক আমি চবে মিলি বঙাইগাঁও যাই আছোঁ এই বৰুৱা গেল এতিয়া আহি আছে এইটো আমাৰ মহন্ত উৰি আহিছে 110 শ্ল' নাই চব স্পীড যা আমি যাই আছোঁ যা আমি আহি পেলাই এইমাত্ৰ পালোঁ আই নদীৰ নাম শুনিছে বহুতেই চাগে এই আই নদীৰ পাৰতে হয় বিখ্যাত ডুইজিং ফেষ্টিভেল চ' আমি এই আই নদী এতিয়া ব্ৰিজটোৰ ওপৰেদি যাই আছোঁ যাই পেলাই এতিয়া বঙাইগাঁও পাম বঙাইগাঁও আহি পালোঁ এতিয়া গাঁৱৰ মাজে যাই আছোঁ ৱাটাৰফল এটা আছে বোলে আজিলৈকে আহি পোৱা নাই কেনেলৈকে চাই লওঁ ৱাটাৰফল আমি মোটামুটি 10-12জনমান একেলগে আহি আছোঁ চব বলক যাই থাকক এয়া আমি আহি পালোঁ এইটো ৱাটাৰফল পোৱা নাই এতিয়ালৈকে আমি খোজকাঢ়ি যাই আছোঁ ৰাস্তা এনেকুৱা ৰাস্তা হয় ভাঙা চিঙা ৰাস্তা একদম সৰু ৰাস্তা পাহাৰৰ ৰাস্তা যাই আছোঁ চাওক পানী শিল এই বহুত সৰু ৰাস্তাটো ইমান ভাল নহয় তথাপিও যাব লাগিব আৰু এতিয়া আমি যাই আছোঁ পামেই আৰু মোটামুটি 15 মিনিটমান খোজকাঢ়ি আহি আছোঁ এনেকুৱা ৰাস্তাৰে খোজকাঢ়ি আহি আছোঁ এতিয়া আমি ৱাটাৰফলটো পাম আৰু তাৰ আগতে এইটো দেখাইছোঁ এটা শিৱ মন্দিৰ আছে ইয়াতে শিৱ মন্দিৰটো আজি সোমবাৰ হিচাপে ইয়াতে পূজা চলি আছে বৰ্তমান
চ' আমি অহাৰ টাইমত ইয়াতে সোমাই যাম এবাৰ এতিয়া বৰ্তমান ডাইৰেক্ট ৱাটাৰফললৈকে যাওঁ ৱাটাৰফলটো দেখাই লওঁ তাৰপিছত অহাৰ টাইমত এবাৰ ইয়াতে পূজাত সোমাই যাম মানে সেই মন্দিৰটোৰ ভিতৰত এবাৰ সোমাই যাম ফাইনেলি আমি আহি পালোঁ ৱাটাৰফল মানে এইটো যোনটো মেইন ৱাটাৰফল আছে সেইটো নহয় এইটো মেইন ৱাটাৰফলৰ পৰা বাগৰি অহা পানীখিনি হয় এতিয়ালৈকে মানে সাগৰৰ কাৰণে ভাল লগা নাই আৰু ওপৰলৈকে যাম তাত ভাল লাগিব সাগৰ যাম চলো এই আহি পালোঁ আমি ৱাটাৰফল এতিয়া আমি ইয়াতে গা ধুই পেলাই আমি আৰু ওপৰত যাব লগা আছে আৰু ওপৰত আৰু ডাঙৰ ডাঙৰ ৱাটাৰফল আছে চ' তাতে যাম প্ৰথমতে এইফালেদি যাই লওঁ এই ৱাটাৰফল ষ্টাৰ্ট হ'ল এইটো হ'ল ৱাটাৰফল লাইট আৰু এটা ৱাটাৰফল আহিলোঁ এইটো হ'ল ৱাটাৰফল প্ৰ' আৰু এইটো হ'ল ৱাটাৰফল আল্ট্ৰা প্ৰ' মেক্স Deep within, here we go. But somehow I'm caught in the middle. Is this the end before we? এই চাওক পখিলা চাওক এইটো ৱাটাৰফলত তামাম পখিলা আছে পখিলা দেখি পাগলা হৈ গৈছোঁ মই তামাম পখিলা এতিয়া আমি ইয়াৰ পৰা যাবৰ হ'ল মানে ৱাটাৰফলত গা চা ধুই পেলাই এতিয়া ঘৰত যাবৰ হ'ল যোৱাৰ আগতে এবাৰ এই মন্দিৰটোত এবাৰ সোমাই যাওঁ পূজা হৈ আছে মানে শাওণৰ সোমবাৰ হিচাপে আজি ইয়াতে শিৱ পূজা হৈ আছে পূজা হ'ল চাগে হোৱাৰ পিছত আমি এনেই সোমাই গ'লোঁ সোমাই পেলাই এতিয়া অলপমান প্ৰসাদ খাব দিছে প্ৰসাদ মানে খিচাৰি বনাইছে খিচাৰি খাব দিছে তাৰ লগত চাহ তাহ খাব দিছে আৰু এয়া মই খিচাৰি লওঁ মানে সকলোকে খিচাৰি দিছে ভোগ হিচাপে দিয়ক অলপমান দিয়ক বেছি নালাগে বেছি নালাগে যাব ওলাইছোঁ ইয়াৰ পৰা নিজৰাৰ পৰা এনেই গা চা ধুই আহিলোঁ বহুত বেছি ভাল লাগিল আপোনালোকে আহক আমাৰ অসমখনো যে ইমান ধুনীয়া বহুতে নাজানে বহুতে মেঘালয় যায় শ্বিলঙৰ মাথা মাৰে চেৰাপুঞ্জী মাথা মাৰে অলপতো বেছি টকা পইচা থাকিলে ছুইজাৰলেণ্ড মাথা মাৰে সেইবিলাক ঠাইও যাব কিন্তু সেইবিলাকৰ আগত অসমখন চাওকচোন কিমান ধুনীয়া এই বঙাইগাঁও গুৱাহাটীৰ পৰা বৰ বেছি ধৰক 3 ঘণ্টা ৰাস্তা ইয়াত আহিলে এনেকুৱা ঠাই দেখা পাব চ' আহিব আপোনালোকে বঙাইগাঁৱৰ ভিতৰত আছে জেগাটোৰ নাম কি আছিল জেগাটোৰ নাম এইটো নিজৰটোৰ নাম কি আছিল অলপমান বৰঝৰা নে বৰঝৰা হয় বৰঝৰা ৱাটাৰ এতিয়া আমি ঘৰৰ ফালে ৰাওনা হ'লোঁ মানে চব হৈ গ'ল মন্দিৰো দৰ্শন কৰিলোঁ গাঁও ধুলোঁ ৱাটাৰফলত অকণমান এনজয় হ'ল মজা লাগিল আহি এতিয়া ঘৰত যাওঁ এই চাওক প্ৰথমতে আমি দেখাইছোঁ মই বৰ্তমান আছোঁ পথাৰ এখনত বহি আছোঁ এইটো চাওক কঠীয়া ৰোৱা আছে চাৰিওফালে ভিউ চাওক না কি মজা ভিউ ক'বলৈ মানে একদম ৱৰ্ডে নাই বহুত বেছি ধুনীয়া মানে আপোনালোকে নিজে চাই লওক এইফালে পাহাৰ সেইফালে মানে পাহাৰ গোটেই পাহাৰ মানে ছাৰ আমি ইয়াতে মাজত বহি আছোঁ মহন্ত আৰু মই এতিয়া বৰ্তমান আমি গা চা ধুই আহিলোঁ বঢ়িয়াকৈ ৱাটাৰফলত এতিয়া ঘৰত যাব ওলাইছোঁ চ' চাই থাক ভিডিঅ'টো চালেই গা ধোৱা চোৱা চব আগতে চালেই এতিয়া ভিডিঅ'টো এইখিনিতে শেষ কৰিম আৰু চ' বাই বাই নেক্সট ভিডিঅ'ত আৰু আকৌ লগ পাম নতুন জেগালৈ চ' বাই বাই